নমস্কাৰ ক্লাস 7 আনটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি আমি আলোচনা কৰিম তোমালোকৰ যেটো কৰিছা অহা 1.7 আছে হেতু ইয়াতে চাৰিটা অংক আছে মাত্ৰ আৰু এটো আমাক কি কৰিব লাগে পূৰণ কৰিব লাগে কিন্তু বৈদিক পদ্ধতিৰে পূৰণ কৰিব লাগে এই বৈদিক পদ্ধতিৰে আমি কেনেকৈ পূৰণ কৰিম হেতু একদম সহজে হয় তোমালোকে উদাহৰণৰ নকৰো মই ডাইৰেক্ট এই অংককেইটা তোমালোকক বুজাই দিছো তো প্ৰথমটো চোৱা এতিয়া 1 নম্বৰটো কি আছে 1 নম্বৰ এটো যে 45 পূৰণ কি আছে 36 এটা এই বৈদিক পদ্ধতি মতে কি কৰিব লাগে প্ৰথমতে তোমালোকে যে তলে যেটা আছে 5 আৰু 7 তলত কি আছে 6 আছে ন তো 5 এৰে কি কৰিব লাগিব 6 পূৰণ কৰিব লাগিব তো 5 6 গুণ কিমান হ'ব 30 30 ৰ কি বহিব আমাৰ 30 আহিব 30 ৰ 0 আৰু 3 টো কি যাব আমাৰ হাতে যাব তো 3 টো এনেকৈ সাইডত লিখি থৈ দিয়া ঠিক আছে নেক্সট আহিব কি আমাৰ এই 6 টোৰে 4 টো পূৰণ কৰা এনেকৈ কোনা কোনিকে পূৰণ কৰা 6 টোৰে 4 টো পূৰণ কৰিলে কিমান হ'ব 6 4 গুণ 24 ঠিক আছে 24 তাৰ পিছত আকৌ এটো লিখি থোৱা সাইডত আকৌ 5 3 গুণ কিমান হ'ব 5 3 গুণ আমাৰ 15 তো এটো যোগ কৰি দিয়া আৰু লগত এই যে 3 টো হাতে আছিল হেতু লগত যোগ কৰি দিয়া বুজি পাইছা নিয়মটো কেনেকৈ যে প্ৰথমতে 5 6 গুণ মানে পোনে তল পূৰণ কৰিব লাগিব 5 6 গুণ 30 ৰ 0 হাতে গল 3 নেক্সট আহিলে কি 6 4 গুণ 24 আৰু এটো কি হল 5 3 গুণ 15 দুটা যোগ কৰি দিয়া আৰু এটো 3 টো আছে আমাৰ হাতে যোৱা সেই 3 টো লগত লিখি দিয়া তো এটো যোগ কৰিলে কি হ'ব 5 4 5 9 9 3 12 12 2 হাতে গলে 1 2 1 3 3 1 কিমান হ'ব 4 অৰ্থাৎ 42 হল 42 আকৌ কি বহিব 2 হাতে কিমান যাব আকৌ 4 বুজি পাইছা 42 2 লিখি হাতে 4 লিখি দিলা এতিয়া আকৌ কি কৰিবা এই দুটা পূৰণ কৰিবা 4 আৰু 3 অৰ্থাৎ এবাৰ আকৌ পুনৰ পূৰণ কৰিব লাগিব তো 4 3 গুণ কিমান হ'ব 12 আৰু 12 4 16 তো এইটোৱে হ'ল আমাৰ বৈদিক পদ্ধতিৰে পূৰণ কৰাৰ নিয়ম মই আকৌ কৈ দিছো তোমালোকক চোৱা যে এনেকৈ আমাৰ দুটা সংখ্যা আছে আৰু ইয়াতে দুটা সংখ্যা আছে তো প্ৰথমতে আমি কি কৰিম এই দুটা পূৰণ কৰিম এই দুটা পূৰণ কৰিলে যদি দুটা সংখ্যা ওলাই তেনেহলে এককৰটো আমি ইয়াতে লিখি দিম ঠিক আছে এককৰটো ইয়াতে লিখি দিম আৰু দশকৰটো আমি কি কৰিম হাতে ৰাখি দিম তাৰ পিছত আকৌ কি কৰিম এইটোৰে এইটো পূৰণ কৰিম এইটোৰে এইটো পূৰণ কৰিম যে দুটা পূৰণফল হয় হেতু আমি কি কৰিম আকৌ যোগ কৰিম আৰু হাতে যোৱা সংখ্যাটো আমি কি কৰিম যোগ কৰি যেটো যোগফল হয় হেতু আমি ইয়াতে লিখি দিম দি হাতে যোৱা একটো আমি এটা যেটো সংখ্যা হাতে যায় হেতু আমি আকৌ সাইডত লিখি থৈ দিম তাৰ পিছত আকৌ আমি এই দুটা পূৰণ কৰি দিম দিকেনে আমি আকৌ কি কৰিম হাতে যোৱাটো ইয়াৰ লগত যোগ কৰি দিম বিকজ যেটো হয় আমি হেতু উত্তৰটো লিখি দিম ইয়াতে বুজি পাইছা না এটোৱে হল বৈদিক পদ্ধতিৰে কৰা পূৰণটো নেক্সট এটা এ নম্বৰটো হৈ গল এবাৰ বি নম্বৰটো চোৱা কি দিয়া আছে বি নম্বৰটো আমাক দিয়া আছে 24 ইনটু কি হল 13 24 into 13 তো এটো কি হ'ব পূৰণ কৰিলে যে আকৌ সেই 4 আৰু 3 পূৰণ কৰা 4 3 গুণ কিমান 12 12 2 হাতে গলে কিমান 1 1 টো ৰাখি থৈ দিয়া এতিয়া আকৌ কোনা কোনিকে পূৰণ কৰা 3 ৰে 2 পূৰণ কৰা 3 গুণ কিমান হ'ব 6 আৰু 4 গুণ কিমান হ'ব 4 তো এটা যোগ কৰি দিয়া 6 4 কিমান হ'ল 10 10 ৰ লগত আকৌ হাতে যোৱা একটো যোগ কৰিলে কিমান পাম 10 1 11 আৰু 11 আমি কি লিখিম ইয়াতে 1 লিখি দিম হৈ গল আৰু বাকি 1 টো হাতে থাকিলে আকৌ এবাৰ কি পূৰণ কৰিম 1 আৰু 2 পূৰণ কৰা 2 গুণ কিমান হ'ল 2 আৰু 2 1 3 অৰ্থাৎ কিমান পালো এটো পূৰণ কৰোতে 312 বুজি পাইছা না একদম সহজ নিয়ম আৰু নেক্সট সি নম্বৰটো চোৱা সি নম্বৰটো আমাক কিমান দিয়া আছে 87 আৰু 16 পূৰণ কৰা আছে হয়নে তো আমি আকৌ কি কৰিম হাতে আৰু 6 পূৰণ কৰিম 7 6 গুণ কিমান 42 42 আৰু 2 হাতে গল কিমান 4 ঠিক আছে তো আকৌ 6 আৰু 8 পূৰণ কৰা 8 6 গুণ কিমান হ'ব 48 তো 48 টো ইয়াতে লিখি দিয়া তাৰ পিছত আহিব কি আৰু 4 লিখি থৈ দিয়া 48 নেক্সট 7 আৰু 1 পূৰণ কৰা 7 গুণ কিমান 7 48 আৰু 7 যোগ কৰিব লাগিব লগত আৰু কি আছিল 4 আমাৰ 7 6 গুণ 42 আছিল যেহেতু 42 ৰ 4 টো আৰু বাকি আছিল ন তো সেইকিটা যোগ কৰি দিয়া তো 8 7 15 15 4 19 9 হাতে গলে 1 4 1 5 তো 49 আমি কি লিখি দিম এতিয়া 9 হাতে কিমান গল আমাৰ 5 সেই 5 টো লিখি থৈ দিয়া আকৌ এতিয়া 8 আৰু 1 পূৰণ কৰা 8 গুণ কিমান হ'ব 8 তো 8 আৰু 5 যোগ কৰিলে কিমান হ'ব 8 5 13 তো এটো লিখি দিয়া ইয়াতে 13 বুজি পাইছা নেক্সট ইয়াৰ পিছৰটো কৰা ইয়াৰ পিছৰটো আমাক কিমান দিয়া আছে ডি নম্বৰটো যে 37 আৰু 54 দিয়া আছে হয়নে তো 7 আৰু 4 পূৰণ কৰা আকৌ 7 4 গুণ কিমান হ'ব 28 28 আমি কি লিখিম 8 টো লিখিম ইয়াতে হাতে কিমান যাব 2 হৈ গল 4 আৰু 3 পূৰণ কৰা 4 3 গুণ কিমান হ'ব 12 তো 12 টো লিখি থৈ দিয়া আকৌ 5 আৰু 7 পূৰণ কৰা কোনা কোনিকে যেটো এটো কৰিব লাগে এটো কৰিব লাগে তো 5 7 গুণ কিমান 35 তো 35 টো ইয়াতে লিখি দিয়া হৈ গল আৰু আমাৰ হাতে কিমান গৈছিলে 2 সেই 2 টো ইয়াতে লিখি থৈ দিয়া তো যোগ কৰা এইটা এতিয়া 2 এ পাছে কিমান 7 7 2 9 9 0 হাতে গলে 1 আৰু কি আহিব 3 1 4 4 1 5 অৰ্থাৎ কিমান হল এটো 59 তো আমি 59 ৰ কি লিখিম এতিয়া ইয়াতে 9 লিখিম আৰু হাতে আমাৰ কিমান গল আকৌ 5 আকৌ 5 আৰু 3 পূৰণ কৰা এবাৰ এনেকে তো 5 3 গুণ কিমান হ'ব 15 15 এ পাছে কিমান হ'ব হাতে 5 গৈছিলে যেহেতু তো 15 এ পাছে 20 তো এটো হৈ গল আমাৰ বৈদিক নিয়মৰ পূৰণ তো তোমালোকে একদম সহজ যদি বুজি পোৱা না মই আকৌ এবাৰ কৈ দিছো প্ৰথমটোৰ পৰাই যে আমি এই দুটা কি কৰিব লাগে পূৰণ কৰিব লাগে প্ৰথমতে পূৰণ কৰি যেটো হয় সেইটো লিখি থব লাগে মই এইখিনি মচি দিছো হাইডৰ ৰেফাৰেন্স যিখিনি আছিল মই এটা তোমাক নতুনকৈ লিখি ৰাখাইছো চোৱা প্ৰথমতে 5 আৰু 6
পূৰণ কৰা 5 6 গুণ কিমান 30 30ৰ শূন্যটো ইয়াতে লিখিবা বাকি তিনিটো তোমালোকৰ হাতে থাকিল হল এতিয়া 6 আৰু 4 পূৰণ কৰা অৰ্থাৎ কোনা কোনি কেনেকৈ ক্ৰছ মাল্টিপ্লাই কৰিব লাগে তো 6 ৰে 4 পূৰণ কৰিলে কি হ'ব 6 4 গুণ 24 আৰু 5 3 গুণ কিমান হ'ব 15 লিখি দিলা ঠিক আছে আৰু হাতে কিমান গৈছিল আমাৰ 3 সেইটো ইয়াৰ লগত যোগ কৰি দিয়া তোমালোকে মুখে মুখে যোগ কৰিব নোৱাৰিলে এনেকৈ সাইডত পাতি লবা লেকিন যোগ কৰিব বেছি সুবিধা হ'ব তো 5 4 কিমান হল 9 9 জিনিয়া 12 2 হাতে গলে 1 আৰু 2 1 3 3 1 4 42 হল তো 42 আকৌ আমি কি লিখি দিম ইয়াতে 2 লিখিছো আৰু হাতে কিমান গল আকৌ 4 ওকে তো 4 ৰাখি থৈ দিয়া এবাৰ আকৌ কি কৰিম আমি 4 আৰু 3 পূৰণ কৰিম এবাৰ এনেকৈ ডাইৰেক্ট পোনা পোনিকে তো 4 3 গুণ কিমান হল 12 আৰু হাতে কিমান আছিল আমাৰ 4 আছিল 4 টো লিখি দিয়া ইয়াতে তো 12 4 কিমান হল 16 আৰু সেইটো আমি এটা লিখি দিছো বুজি পাইছা না এই পদ্ধতিটোকে কি বুলি কোৱা হয় বৈদিক পদ্ধতিৰে পূৰণ কৰা তো আমাৰ 1.7 ত এই 4টা অংক দিছিল তোমালোকে কৰিলা আৰু ইয়াতকৈ তোমালোকে বেছি বেছি অংক লবা নিজে লৈ কেনে প্ৰেক্টিছ কৰিবা প্ৰেক্টিছ কৰি কেনে তোমালোকে উত্তৰটো উলিয়াব চেষ্টা কৰিবা ঠিক আছে তো ইয়াৰ পিছৰ ভিডিঅ'টো মই তোমালোকক 1.8 টো আলোচনা কৰিম গতিকে তোমালোকে যদি বুজি নোপোৱা মই আকৌ কৈছো তোমালোকৰ মোৰ WhatsApp গ্ৰুপ এটা আছে লিংক দিয়া আছে তোমালোকে তাত জয়েন হৈ ল'ব পাৰিবা আৰু ইয়াৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা তোমালোকে ইয়াৰ পিছৰ অনুশীলনটো পাই যাবা ঠিক আছে ধন্যবাদ